মানে ধৰা মাকে চুলে সৰ্বনাশ ন, মায়ে যেনিবা মোক চুই দিলে। কাকতিৰ ঘৰলৈ কি মই এনেই গৈছো বুলি ভাবিছে নেকি? কাকতিৰ ঘৰত মই জুই লগাই থৈ আহিছো। তাই মাইকী মানুহ থকা ঘৰখনত কি জুমি জুমি চাই আছিলি? চাইছিলি ভাড়া ঘৰ। আজিৰ খণ্ডটি উপভোগ কৰক 9:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।